আজি দুপৰীয়াৰ ভাত সাজৰ কাৰণে মই অকণমান টেঙেচি টেঙা বনাইছিলোঁ। এয়া মই প্ৰথমতে কেৰাহীত তেল দি মাছখিনি এডোখৰ এডোখৰকৈ ভাজি ল'ম। এতিয়া যিহেতুকে বসন্তৰ আগমনী, চাৰিওফালৰ পৰিৱেশবোৰ শুকান শুকান হৈ থাকে আৰু লগতে মানুহৰ গাৰ ৰসো নাইকিয়া হয় বুলি কয়, জিভাৰো ৰুচি নোহোৱা হয়। সেইকাৰণে মই ভাবিলোঁ মাছেৰে কি বনাম, টেঙেচি টেঙাই বনাম, খায়ো ভাল লাগিব। সেইকাৰণে আজি টেঙেচি টেঙাই বনাম বুলি ভাবিলোঁ। লগতে ভিডিঅ'টো আপোনালোককো দেখুৱাওঁ মইনো কেনেকৈ বনাওঁ, কাৰণ সকলোৰে বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ। এয়া মোৰ এইখিনি মাছ ভজা হ'ল। এইফালে মই টেঙাখিনি ধুনীয়াকৈ ধুই ল'লোঁ, ধুই পখালি লৈ এনেকৈ সিজাবলৈ দিছোঁ। ইতিমধ্যে মোৰ টেঙাখিনি সিজোৱা হৈ গৈছে। এয়া মই ঠাণ্ডা পানী অকণমান লৈ এনেকৈ জুবুৰাই দিছোঁ, কাৰণ গৰমেতো লাৰিব নোৱাৰি। এতিয়া এইখিনি মই ৰসখিনি ধুনীয়াকৈ উলিয়াই ল'ম। খুব সোৱাদ লগা হয় এই টেঙাবিধ। গৰম হৈ আছে, সেইকাৰণে মই লাহে লাহে এনেকৈ ৰসখিনি উলিয়াইছোঁ। এয়া মই ৰসখিনি উলিয়াই ল'লোঁ ধুনীয়াকৈ। এতিয়া গেছত কেৰাহীটো পাতি দিলোঁ, অকণমান তেল দিলোঁ, ইয়াতে অকণমান পাঁচফোৰণ দিছোঁ। কিন্তু কিছুমানে সৰিয়হও দিয়ে, কিন্তু মই সৰিয়হ বেয়া পাওঁ, সেইকাৰণে পাঁচফোৰণ দিয়ে মই টেঙাৰ আঞ্জা বনাওঁ। যিকোনো টেঙাতে মই পাঁচফোৰণ ব্যৱহাৰ কৰোঁ। আলু দুটা ভাতত দিছিলোঁ আৰু সেই আলুখিনি ইয়াতে মই এতিয়া ধুনীয়াকৈ ভাঙি ল'ম। কৰ্দৈ টেঙা বনালে কিন্তু মই সৰিয়হ ব্যৱহাৰ কৰোঁ। দুটা জলকীয়াও দিছিলোঁ আৰু এনেকৈ মই আলুখিনি ভাঙি দিলোঁ। অকণমান নিমখ দিলোঁ সোৱাদ অনুযায়ী, হালধি। আলুখিনি যিমানলৈকে ভঙা যায় সিমানলৈকে ভাঙি দিলোঁ। এতিয়া ইয়াতে টেঙাখিনি মই ঢালি দিলোঁ ধুনীয়াকৈ। এয়া কি ধুনীয়াকৈ উতল আহিছে, ৰংটো খুব ধুনীয়া হৈছে দেখিবলৈ। আৰু মাছ কেইপিচ এনেকৈ পেলাই দিলোঁ। এতিয়া আৰু এটা উতল অহালৈ ৰখি ৰ'ম। এয়া মোৰ টেঙাৰ আঞ্জা হৈয়ে গৈছে ইতিমধ্যে। এতিয়া মই ভাত বাঢ়িব লৈছোঁ। লগতে পানীলাও বনাইছিলোঁ, সেইটো ভিডিঅ' বনাব নহ'ল আকৌ। পানীলাওত মাছৰ মাথাখিনি ভাঙি দিছিলোঁ, সেয়া অকণমান লৈছোঁ। এয়া টেঙাৰ আঞ্জা লৈছোঁ ওচৰত। আৰু অকণমান মই দালি বনাইছিলোঁ, কাৰণ আমাৰ সৰু ল'ৰাটোৱে এই টেঙাৰ আঞ্জা নাখায়, সেইকাৰণে অকণমান দালি বনাইছিলোঁ। আৰু সজাবলৈ এনেকৈ জলকীয়া দুটা দিলোঁ।